নমস্কাৰ জিয়া টক্সলৈ স্বাগতম জনাইছো যিটো সময়ত সমগ্ৰ বিশ্বৰ ক্ৰীড়াপ্ৰেমী ৰাইজ কাটাৰত অনুষ্ঠিত হৈ থকা ফিফা বিশ্বকাপ ফুটবলৰ জ্বৰত আক্ৰান্ত হৈ আছে নিজ নিজ পছন্দৰ দলক লৈ ব্যস্ত হৈ আছে ঠিক সেই সময়তে শোণিতপুৰ জিলাৰ মিছামাৰী মৌজাৰ বাহবেৰা ভলিবল খেলপথাৰত অনুষ্ঠিত হৈ যায় এক আকৰ্ষণীয় দিবানৈশ ভলিবল প্ৰতিযোগিতাৰ যোৱা 10 ডিসেম্বৰ তাৰিখে সন্ধিয়া 5 মান বজাত উৎসৱমুখৰ পৰিৱেশৰ মাজত খেলপথাৰখনিৰ শুভ উদ্বোধন কৰে চাৰিদুৱা চাহবাগিচাৰ পৰিচালক বিজিত শৰ্মাই এই উদ্বোধনী অনুষ্ঠানৰ মুখ্য আকৰ্ষণ আছিল কণমানি কণ্ঠশিল্পী মাহদিয়া খানম কেইবাটাও ভাষাত গীত গাই মাহদিয়া খানমে ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিবলৈ সক্ষম হয় ইতিমধ্যে মাহদিয়াই নিজৰ প্ৰতিভাৰে সামাজিক মাধ্যমত খলকনিৰ সৃষ্টি কৰিছে মুঠ 1 ডজন ভলিবল দলে অংশগ্ৰহণ কৰা খেলৰ মাজতে সদ্য প্ৰয়াত বিশিষ্ট সমাজকৰ্মী আব্দুল ৰেজেকৰ বিদেহী আত্মাৰ চিৰশান্তি কামনাৰে মৌন প্ৰাৰ্থনা কৰা হয় প্ৰতিযোগিতাখনৰ চূড়ান্ত খেলখনত মহাপ্ৰতাপী কলাকচি ভলিবল দল আৰু বান্দৰমাৰী ভলিবল দলৰ মাজত অনুষ্ঠিত হয় এক আকৰ্ষণীয় প্ৰতিযোগিতামূলক আৰু উপভোগ্য খেলৰ অন্তত কলাকচি ভলিবল দলে চূড়ান্ত বিজয়ী বা চেম্পিয়নৰ খিতাপ দখল কৰিবলৈ সক্ষম হয় উক্ত ভলিবল প্ৰতিযোগিতাৰ চূড়ান্ত বিজয়ী দলক বঁটাসহ 10,000 টকা আৰু ৰানাৰ্ছ আপ দলক বঁটাসহ 5,000 টকাৰে পুৰস্কৃত কৰা হয় আপোনালোকলৈ আগবঢ়াই দিছো খেল পৰিচালনা সমিতিৰ সভাপতি অপূৰ্ব সিংহ ৰয় আৰু ক্ৰীড়াপ্ৰেমী ৰাইজৰ ভাষ্য লগতে মাহদিয়া খানমৰ বহুভাষিক গীত জয় জয়তে আমি সকলোকে আমাৰ ক্ৰীড়াপ্ৰেমী ৰাইজক আমাৰ বাহবেৰা যুৱ সংঘৰ তৰফৰ পৰা যি দিবানৈশ ভলিবল প্ৰতিযোগিতা আয়োজন কৰা হৈছে তাৰ ফালৰ পৰা আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ এই খেলখন আজি এইবাৰ তৃতীয় বাৰ্ষিক খেল হয় উদ্বোধনী কৰিছে আমাৰ কলাকুচি চাহ বাগিচাৰ পৰিচালক মহোদয় বিজিত শৰ্মা ডাঙৰীয়াই লগতে আমাৰ গায়িকা কণ্ঠশিল্পী কণমানি মাহিদা খানমক আমি আমন্ত্ৰণ জনাইছিলোঁ তেখেতো আহি আমাক উৎফুল্লতি কৰি 2-4টা গীতৰ খৰা আগবঢ়াইছে ভাল লাগিছে যোৱা 3টা বছৰ ধৰি ইয়াত খেল আয়োজন হৈ আছে এই খেলখন উপভোগ কৰি খুব ধুনীয়া লাগে আৰু আমি প্ৰায় সৰু সৰু নৱপ্ৰজন্মৰ যুৱক ছাত্ৰ ছাত্ৰীসকলৰ পৰা আমি গম পাওঁ বয়োজ্যেষ্ঠসকলৰ পৰা গম পাওঁ যে আমাৰ এই খেলখন ভলিবল খেলৰ পৰা তেওঁলোকে মানে যথেষ্ট আনন্দ উপভোগ কৰিবলৈ সুবিধা পাইছে আমাৰ এই বাহবেৰা যুৱক সংঘই ভলিবল খেল প্ৰতিযোগিতা পতাৰ কাৰণে আমি জানো কি বসন্তকালে তোমায় বলতে পারিনি সাদা সাদা কালা কালা রং মিশে সাদা কালা সাদা সাদা কালা কালা রং মিশে সাদা কালা হইছি আমি মন পাগিলা বসন্তকালে তুমি বন্ধু কালা পাখি আমি জানো কি বসন্তকালে তোমায় বলতে পারি নিকে মাগে নিতে দুয়ে নুরাহে দুনিয়া भी सीवे भी तेरी नुदे नाके मगे निन्ने हमें आया भी सीवे भी इतना लागू मजा देना तुझ प्रेमिका पटलना तू अनारी मनहारी सुकुमारी बता इतना